2019 চনত উত্তৰ পূবত এনডিএ লাভ কৰিছিল 17খন আসন 2024ত লাভ কৰিলে 25খনৰ ভিতৰত 15খন আসন কিয় হ্ৰাস পালে পূৰ্বতকৈ উত্তৰ পূবত এনডিএৰ আসন উত্তৰ পূবৰ আঠ ৰাজ্যৰ সভাপতি আৰু প্ৰভাৰীসকলক সন্মুখত লৈ জয় পৰাজয়ৰ কাৰণ বিচাৰিলে ৰাষ্ট্ৰীয় সাংগঠনিক সম্পাদক বি এল সন্তোষে এইবাৰৰ লোকসভা নিৰ্বাচনত উত্তৰ পূৰ্বাঞ্চলত ভবাৰ দৰে ফলাফল লাভ কৰিবলৈ সক্ষম নহল শাসনাধিষ্ঠ বিজেপি মিত্ৰজোঁটে বিশেষকৈ মণিপুৰ মিজোৰাম নাগালেণ্ড আৰু মেঘালয়ত লোকসভা নিৰ্বাচনত বেয়াকৈ মুখ থেকেচা খালে এন ডি এ লোকসভাত উত্তৰ পূবৰ এনে ফলাফলক লৈ মুঠেই সন্তুষ্ট নহয় ৰাষ্ট্ৰীয় নেতৃত্ব যাৰ বাবে পৰাজয়ৰ কাৰণ বিচাৰি উত্তৰ পূব ৰাজ্যসমূহৰ বিজেপিৰ সভাপতি প্ৰভাৰী আৰু সাংগঠনিক সম্পাদকৰ সৈতে আলোচনাত বহিল ৰাষ্ট্ৰীয় সাংগঠনিক সম্পাদক পি এল সন্তোষ লোকসভা নিৰ্বাচনত পৰাজয়ৰ মুখ দেখা ৰাজ্যসমূহত সাংগঠনিক ভেটি শক্তিশালী কৰাৰ লক্ষ্য বিজেপিৰ ত্ৰিপুৰা অৰুণাচল আৰু অসমৰ ফলাফলক লৈ আশ্বস্ত প্ৰকাশ কৰিছে ৰাষ্ট্ৰীয় সাংগঠনিক সম্পাদকগৰাকীয়ে কিন্তু তাৰ পিছতো অসমৰ লগতে আন ৰাজ্যৰ বিধানসভাত বিজেপিৰ পৰাজয়ৰ কাৰণ বিচাৰিলে বি এল সন্তোষে লগতে বৰ্তমান সময়ত আৰ এছ এছৰ মানুহে কিয় বিজেপি এৰিছে তাক লৈও প্ৰশ্ন বি এল সন্তোষৰ গত লোকসভা নিৰ্বাচনত বিধানসভা অনুযায়ী কোন কোন সমষ্টিত আমি কিমান ভোট পালোঁ ইয়াৰ বিষয়ে এক সমীক্ষাত্মূলক আমি বক্তব্য ইয়াত দাঙি ধৰিলোঁ আমাৰ অসমত খুব ভাল ফলাফল আমি প্ৰায় 94 আসনত এইবেলি আউট অফ 126 96 আসনত আমাৰ মিত্ৰগোষ্ঠীয়ে প্ৰথম স্থান পাবলৈ সক্ষম হৈছে আৰু মাৰ্জিনো বহুত বহুত আছে পঞ্চায়ত নিৰ্বাচন আহি আছে উপ নিৰ্বাচন আছে এই গোটেইখিনি কথা আমি আমাৰ ৰিপৰ্টিঙত দাঙি ধৰিলোঁ কেৱল সিমানেই নহয় আগন্তুক নিৰ্বাচনৰ বাবে প্ৰত্যেকখন ৰাজ্যই সাজু হৈ থকাৰ বাবে গুৱাহাটীৰ পদ্মভৱনত বৈঠকৰ জৰিয়তে নিৰ্দেশ দিলে বি এল সন্তোষে অসমৰ লগতে আন আন উত্তৰ পূব ৰাজ্যত হ'বলগীয়া পঞ্চায়ত আৰু উপ নিৰ্বাচনৰ ৰণনীতি সম্পৰ্কীয় বি এল সন্তোষৰ সন্মুখত সবিশেষ প্ৰকাশ কৰিলে ৰাজ্যিক সভাপতিসকলে তাৰ লগতে কোষাধ্যক্ষ আৰু প্ৰত্যেক ৰাজ্যৰ কাৰ্যালয় সম্পাদকৰ লগত বি এল সন্তোষৰ বৈঠক অনুষ্ঠিত হয় ৰিজল্ভ কৰিবলৈ সক্ষম হ'ব আৰু মোদীজীৰ গেৰাণ্টি যি আছে সকলোকে চুই যাব আজি দল সৰ্বগ্ৰাহী সৰ্বব্যাপী সৰ্বস্পৰ্শী হিৰকজ্যোতি মালেকৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ২০১৯ চনত উত্তৰ পূবত এন ডি এ লাভ কৰিছিল 17খন আসন 2024ত লাভ কৰিলে 25খনৰ ভিতৰত 15খন আসন কিয় হ্ৰাস পালে পূৰ্বতকৈ উত্তৰ পূবত এন ডি এৰ আসন উত্তৰ পূবৰ আঠ ৰাজ্যৰ সভাপতি আৰু প্ৰভাৰীসকলক সন্মুখত লৈ জয় পৰাজয়ৰ কাৰণ বিচাৰিলে ৰাষ্ট্ৰীয় সাংগঠনিক সম্পাদক বি এল সন্তোষে এইবাৰৰ লোকসভা নিৰ্বাচনত উত্তৰ পূৰ্বাঞ্চলত ভবাৰ দৰে ফলাফল লাভ কৰিবলৈ সক্ষম নহল শাসনাধিষ্ঠ বিজেপি মিত্ৰজোঁটে বিশেষকৈ মণিপুৰ মিজোৰাম নাগালেণ্ড আৰু মেঘালয়ত লোকসভা নিৰ্বাচনত বেয়াকৈ মুখ থেকেচা খালে এন ডি এ লোকসভাত উত্তৰ পূবৰ এনে ফলাফলক লৈ মুঠেই সন্তুষ্ট নহয় ৰাষ্ট্ৰীয় নেতৃত্ব যাৰ বাবে পৰাজয়ৰ কাৰণ বিচাৰি উত্তৰ পূব ৰাজ্যসমূহৰ বিজেপিৰ সভাপতি প্ৰভাৰী আৰু সাংগঠনিক সম্পাদকৰ সৈতে আলোচনাত বহিল ৰাষ্ট্ৰীয় সাংগঠনিক সম্পাদক বি এল সন্তোষ লোকসভা নিৰ্বাচনত পৰাজয়ৰ মুখ দেখা ৰাজ্যসমূহত সাংগঠনিক ভেটি শক্তিশালী কৰাৰ লক্ষ্য বিজেপিৰ ত্ৰিপুৰা অৰুণাচল আৰু অসমৰ ফলাফলক লৈ আশ্বস্ত প্ৰকাশ কৰিছে ৰাষ্ট্ৰীয় সাংগঠনিক সম্পাদকগৰাকীয়ে কিন্তু তাৰ পিছতো অসমৰ লগতে আন ৰাজ্যৰ বিধানসভাত বিজেপিৰ পৰাজয়ৰ কাৰণ বিচাৰিলে বি এল সন্তোষে লগতে বৰ্তমান সময়ত আৰ এছ এছৰ মানুহে কিয় বিজেপি এৰিছে তাক লৈও প্ৰশ্ন বি এল সন্তোষৰ গত লোকসভা নিৰ্বাচনত বিধানসভা অনুযায়ী কোন কোন সমষ্টিত আমি কিমান ভোট পালোঁ ইয়াৰ বিষয়ে এক সমীক্ষাত্মূলক আমি বক্তব্য ইয়াত দাঙি ধৰিলোঁ আমাৰ অসমত খুব ভাল ফলাফল আমি প্ৰায় 94 আসনত এইবেলি আউট অফ 126 96 আসনত আমাৰ মিত্ৰগোষ্ঠীয়ে প্ৰথম স্থান পাবলৈ সক্ষম হৈছে আৰু মাৰ্জিনো বহুত বহুত আছে পঞ্চায়ত নিৰ্বাচন আহি আছে উপ নিৰ্বাচন আছে এই গোটেইখিনি কথা আমি আমাৰ ৰিপৰ্টিঙত দাঙি ধৰিলোঁ কেৱল সিমানেই নহয় আগন্তুক নিৰ্বাচনৰ বাবে প্ৰত্যেকখন ৰাজ্যই সাজু হৈ থকাৰ বাবে গুৱাহাটীৰ পদ্মভৱনত বৈঠকৰ জৰিয়তে নিৰ্দেশ দিলে বি এল সন্তোষে অসমৰ লগতে আন আন উত্তৰ পূব ৰাজ্যত হ'বলগীয়া পঞ্চায়ত আৰু উপ নিৰ্বাচনৰ ৰণনীতি সম্পৰ্কীয় বি এল সন্তোষৰ সন্মুখত সবিশেষ প্ৰকাশ কৰিলে ৰাজ্যিক সভাপতিসকলে তাৰ লগতে কোষাধ্যক্ষ আৰু প্ৰত্যেক ৰাজ্যৰ কাৰ্যালয় সম্পাদকৰ লগত
বিএল সন্তোষৰ বৈঠক অনুষ্ঠিত হয়। লোকেল ইস্যু থাকে নিশ্চয় এইবিলাক রিজল্ভ করবলে সক্ষম হব আর মোদীজির গ্যারান্টি যে আছে সকলকে চুই যাব আজি দল সর্বগ্রাহী সর্বব্যাপী সর্বস্পর্শী। হিরোপজ্যোতি মালাকারৰ রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।